যোৱা জুলাই মাহৰ 21-22 তাৰিখে এটা চিন্তন বৈঠক অনুষ্ঠিত হৈছিলে। আৰু এই চিন্তন বৈঠকৰ সিদ্ধান্ত মৰ্মে আমাৰ বিপিএফ দলৰ নিম্ন স্তৰৰ পৰা উচ্চ স্তৰলৈকে দলটো সুসংগতি কৰিবৰ সুসংগঠিত কৰিবৰ কাৰণে, শক্তিশালী আৰু গতিশীল কৰিবৰ কাৰণে আমি এটা হাই লেভেল মবিলাইজেশ্যন টীম বনালোঁ। আৰু এই হাই লেভেল মবিলাইজেশ্যন টীমৰ আমাৰ নেতা হিচাপে আমাৰ সবাৰাম বসুমতাৰী, কেন্দ্ৰীয় কমিটি বিপিএফ দলৰ উপসভাপতি হয় তেওঁ আৰু প্ৰাক্তন ইএমও হয় তেওঁ, তেখেতৰ নেতৃত্বতে আজি আমাৰ কেন্দ্ৰীয় পৰ্যায়ৰ সজাতি দলে আমাৰ 10টা যিটো হেৰি আছে দলীয় মানে দলীয় জিলা কমিটি আছে, সেই 10টা জিলা কমিটিত এটা জিলা পৰ্যায়ৰ মবিলাইজেশ্যনৰ এটা কাৰ্যসূচী লৈ পেলাই আমি ওদালগুৰিৰ পৰা আৰম্ভ কৰি এতিয়া সেই ডিষ্ট্ৰিক্ট পৰ্যায়ৰ মবিলাইজেশ্যনৰ প্ৰগ্ৰামটো কৰি আহি আহি আজি কোকৰাঝাৰ জিলাৰ আমাৰ ইয়াত এই মবিলাইজেশ্যনৰ নামতে এটা আমি দলীয় কাৰ্যসূচী হাতত লৈ পেলাই আজি সভাখন পাতিছোঁ। এই কাৰ্যসূচী আমি যোৱা 1 সপ্তাহ ধৰি চলাই আহিছোঁ আৰু প্ৰতিখন জিলাত আমি দেখা পাইছোঁ যে আমি বভাতকৈ খুব একেবাৰে বেছি দুগুণ মানুহবিলাকে উৎসাহ উদ্দীপনাৰে দলৰ কাৰ্যসূচীত যোগদান কৰিছে। আৰু অহা দিনবিলাকত আমাৰ বিপিএফ দলটোকে আকৌ চৰকাৰত ঘূৰাই আনিবৰ কাৰণে ৰাইজে এটা সংকল্প লৈ পেলাই দলীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰাটো আমি দেখিবলৈ পাইছোঁ। বৰ্তমান চৰকাৰখনৰ যিটো আছে বিটিচিত, তেওঁলোকৰ কাৰ্যকলাপ, তেখেতসকলৰ যিবিলাক মানে ব্যৱহাৰ, তেওঁলোকৰ যিটো নীতি কাৰ্যপন্থা, এই গোটেইখিনি লৈ পেলাই বিটিচিবাসী ৰাইজে অনীহা প্ৰকাশ কৰিছে। তেওঁলোকে যিখিনি ৰাইজলৈ প্ৰতিশ্ৰুতি দাঙি ধৰি পেলাই নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে আৰু এই ইয়াৰ পিছৰ চৰকাৰ তেওঁলোকে বনালে, ৰাইজে যথেষ্ট আশা কৰিছিলে, তেখেতসকলে যেনেকৈ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, ৰাইজক যেনেকুৱা ধৰণৰ কাম বন কৰি দিবৰ কাৰণে কথা দিছিলে, এইবিলাকৰ এতিয়া 1% তেখেতসকলে ৰক্ষা কৰিব নোৱাৰাটো আজি ৰাইজে দেখি দেখা পাইছে, বুজি পাইছে। আৰু যিটো আশাৰে তেখেতসকলক চৰকাৰত আজি ৰাইজে আনিছিলে, সেই আশা পূৰণ নোহোৱা, সেইবিলাক ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিবৰ কাৰণে একো পদক্ষেপ নোলোৱা, কাম কৰা, আৰু অতি কম সময়ৰ ভিতৰতে তেখেতসকলে যিটো দুৰ্নীতিত লিপ্ত হ'ল সেইবিলাক দেখা পাই দুৰ্নীতিমুক্ত সুশাসন চৰকাৰ চলোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি পেলাই চৰকাৰ বনোৱা ইউ পি পি এল দলৰ বিৰুদ্ধে আজি ৰাইজে জাঙৰ কাঢ়ি উঠিছে। আৰু এই ৰাইজে এতিয়া যিবিলাকে ইউ পি পি এল দলটোকে সমৰ্থন কৰি পেলাই তেওঁলোকৰ হৈ কাম কৰিছিলে, সেই ৰাইজে এতিয়া ইউ পি পি এল দলটো ত্যাগ কৰি পেলাই বি পি এফ দলত যোগদান কৰি হাগ্ৰামা মহিলাৰ নেতৃত্বত আমাৰ বি টি চিখনত এটা চৰকাৰ, শক্তিশালী চৰকাৰ, ৰাইজৰ চৰকাৰ আৰু আমাৰ উন্নয়নমুখী চৰকাৰ আকৌ ঘূৰাই আনিবৰ কাৰণে এতিয়া মানে দুগুণ উৎসাহ উদ্দীপনা লৈ পেলাই আমাৰ দলীয় কাৰ্যসূচীবিলাকত অংশগ্ৰহণ কৰিছে। আমি এইটো দেখা পাই যথেষ্ট উৎপলিত হৈছোঁ। জিলা পৰ্যায়ৰ আজি এই মবিলাইজেশ্যন প্ৰগ্ৰামটো শেষ হোৱাৰ লগে লগে আমি পৰৱৰ্তী পৰ্যায়ত আকৌ এটা ব্লক পৰ্যায়ৰ তেনেকুৱা ধৰণৰ মবিলাইজেশ্যন প্ৰগ্ৰাম হাতত ল'ম। ইয়াৰ পিছে পিছে আমাৰ প্ৰাইমাৰী কমিটিবিলাকৰ মাজতো আমি সোমাই এইবিলাক মবিলাইজেশ্যন প্ৰগ্ৰামটো কৰিম, ৰাইজক জাগৰণ কৰিবৰ কাৰণে, ৰাইজৰ মাজত জাগ্ৰত আনিবৰ কাৰণে, ৰাইজক সচেতন সজাগ কৰিবৰ কাৰণে, ৰাজনৈতিকভাৱে আজিৰ দিনত কেনেকুৱা ধৰণৰ ইয়াৰ পৰিস্থিতি, কেনেকুৱা ধৰণৰ এটা কাৰ্যকলাপ হৈ আছে, ইয়াৰ লগত ৰাইজক আমি মানে সংযোগ কৰিবৰ কাৰণে ৰাইজৰ মাজলৈ ঘূৰি যোৱাৰ আমাৰ এটা কাৰ্যসূচী আমি হাতত লৈ কাম কৰি আছোঁ। মহাৰাজা অনন্ত ৰায় নামৰ কোচবিহাৰৰ এজন সংগ্ৰামী নেতাই যিহেতু প্ৰকাশ কৰিছে, এইটো আন্দোলনকাৰী নেতা এজনৰ ভাষ্য হয়, কেন্দ্ৰীয় চৰকাৰৰ কোনো প্ৰতিনিধিৰ ফালৰ পৰা আজিলৈকে ঘোষণা কৰা নাই যে ভাৰত চৰকাৰৰ পৃথক ৰাজ্য তেনেকুৱা গঠন কৰাৰ পলিচি আছেনে নাই, আৰু তেওঁলোকৰ পৰা আনুষ্ঠানিকভাৱে এইবিলাক পদক্ষেপ একো যিহেতু লোৱাটো আমি আজিলৈকে দেখা পোৱা নাই। আন্দোলনকাৰীবিলাকে কেতিয়াবা নিজৰ দাবী দাৱাৰ প্ৰতি ৰাইজৰ সমৰ্থন, ৰাইজৰ সহযোগ আৰু ৰাইজে একত্ৰিতভাৱে সদায় হৈ থাকিবৰ কাৰণে যাতে মানে ব্যৱস্থা কৰে, ইয়াৰ কাৰণে আন্দোলনকাৰী নেতাসকলে কিছুমান মেছেজ ৰাইজৰ কাৰণে মানে দিব লগা হয়। আজি এই কথাবিলাকৰ কিমান সঁচা, কিমান মিছা, কিমান ইয়াৰ গুৰুত্ব আছে নাই, ইয়াৰ বিষয়ে মই খুব বেছি ভালকৈ নাজানো। গতিকে ইয়াৰ বিষয়ে আমি আচল সঠিক ৰাইজৰ মাজত খবৰটো বিলোৱাৰ আগতেই
কেন্দ্রীয় সরকারের নীতির বিষয়ে আমি জানিব লাগিব, ইয়ার পাছতে আমি রিয়েকশনটা দিব পারি। বাইক অনসাগিরিফোরনি থাকাই মোনসে গোজোনথাও খৌরাং। কোকরাঝার জিল্লানি সেরফাঙ্গুরিয়াও থাকাই ফুঙ্কা এন্টারপ্রাইজ বাজাজ মোটরসাইকেল শোরুমা নোংথাঙমোনে লাবোদোন মেগালন মেলা। 31 আগস্টনিফ্রাই 2 সেপ্টেম্বরসিম খুংফুংজাগোন মেগালন মেলা। নোংথাঙমোনা থাবৈনো ফোনাংজাব খালামদো। ফোনাংজাব খালামনাইনি রাহা 9101547892 এবা 6003817191 জানো হাগোন। ও বাজাজ পালসার, প্লেটিনা, সিটি 100 আর বাজাজনি গুবুন গুবুন মডেলনি বাইকফোরকৌ বাইকজন লগেসে মোনফাগোন গংসে ফ্রি হেলমেট। খুলুমবাই, জোনা ফুঙ্কা এন্টারপ্রাইজ বাজাজ শোরুম সেরফাঙ্গুরিয়া ফৈগৌ 31 আগস্টনিফ্রাই 2 সেপ্টেম্বরসিম মোনসে লোন মেলা খুঙ্গাইদোন। তো বে লোন মেলায়াও নোংথাঙমোনা বিরাট কম বিবাংনি মাবায়াওনো লোন ডাউন পেমেন্টাও গাড়িকো মোনলাঙ্গোন আরো। বেজোন ডাউন পেমেন্টা স্টার্ট জাগোন 9999নিফ্রাই। দা গাড়িজন লগেসে নোংথাঙমোনা মোনলাংফাগোন ফ্রি হেলমেট, বেজোন লগেসে দঙ মাখাসে ফ্রি গিফটস, ফ্রি গিফটসবো মোনফাগোন নোংথাঙমোনা। আমফ্রাই গাসিবো রকমনি বাইক, স্কুটি, গাসিবো কোম্পানিনি নোংথাঙমোনা এক্সচেঞ্জ খালামনাইনি সুবিধা দঙ।